ৰাজ্যত কোভিড সৃষ্ট প্ৰতিকূল পৰিৱেশৰ বাবে বিগত দুটা বছৰে অসমীয়াই বাপতি শাহন ৰঙালী বিহু উলহ মালহেৰে পালন কৰাৰ পৰা বিৰত আছিল। সম্প্ৰতি সেই পৰিৱেশ উন্নত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ ভিন্ন প্ৰান্তত বিহুৰ কৰ্মশালাৰ আয়োজন কৰা পৰিলক্ষিত হৈছে। ইয়াৰ সমান্তৰালভাৱে টেঙাখাত কপহুৱা প্ৰগতি সংঘৰ প্ৰাংগণতো টাই আহোম যুৱ পৰিষদ অসম টেঙাখাত আঞ্চলিক সমিতিৰ সৌজন্যত চলিত মাহৰ 22 তাৰিখৰ পৰা 30 মাৰ্চলৈ এটি বিহু নৃত্য আৰু ঢোলবাদনৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। কৰ্মশালাখনিত টেঙাখাতৰ চাও তপন গগৈয়ে ঢোলবাদন আৰু দুলিয়াজনৰ নাক কুইন কোঁৱৰে বিহু নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰিছে। এই কৰ্মশালাখনি অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত উদ্যোক্তাসকলে ৰাইজৰ সহযোগিতা অতি আন্তৰিকতাৰে কামনা কৰি সংবাদ মাধ্যমক এইদৰে কয়। ইয়াত আহি মোৰ ভাল এটা অভিজ্ঞতা হৈছে আৰু ভাল লাগিছে। ইমান কণ কণ মইনামণিসকল ওলাই আহিছে ইয়াত বিহু শিকিবলৈ, বহুত ভাল লাগিছে। আমি আজি কপোৱা প্ৰগতি সংঘৰ প্ৰাংগণত অৰ্থাৎ খেলপথাৰত বিহু নাচ আৰু ঢোলৰ এখন কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আমি দেখিবলৈ পাইছোঁ যে বিগত সময়ছোৱাত আমাৰ বিশেষকৈ গ্ৰাম্য অঞ্চলৰ সৰু সৰু ল'ৰা ছোৱালীবিলাক সমূহে বিহু ক্ষেত্ৰত নিজৰ সংস্কৃতিটো ৰক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছপৰি গৈছে, কিয়নো তেওঁলোকে উন্নত মানৰ প্ৰশিক্ষণ পাবলৈ সক্ষম নহয়। আৰু সেইকাৰণে আমি ভাবিছোঁ যে এই কৰ্মশালাখনৰ যোগেদি তেখেত অঞ্চলৰ যদি কিছু যুৱক যুৱতীক আমি আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে সেয়াই আমাৰ বাবে ধন্যবাদ হ'ব। আৰু আমি সেইকাৰণে সকলোকে আহ্বান জনাইছোঁ, সকলোৱে আহক আমাৰ কৰ্মশালাত যোগদান কৰক।